নিশ্চয় আজি মই আপোনালোকৰ মাজলৈ নতুন ৰেচিপি এটা লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব তেন্তে গোটেই ভিডিঅ'টো চাই থাকিব এইখিনিতে আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ তেন্তে আহক পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া লৈ লৈছোঁ মই দুটা বাঁহৰ চুঙা আজি এই দুটাত বহুত টেষ্টি ৰেচিপি এটা বনাম আৰু এইফালে লৈছোঁ কাটি লোৱা পিঁয়াজ বিলাহী নহৰু আৰু আদা এতিয়া এই গোটেইখিনি মই ধুনীয়াকৈ মিক্সিত পিচি ল'ম এয়া মই মিক্সিত পিচি আছোঁ আৰু এইফালে লৈ লৈছোঁ আধা কেজি ছাগলীৰ মাংস তাত দিলোঁ অকণমান নিমখ হালধি জিৰা গুড়ি ধনিয়া গুড়ি মিট মছলা এটা কাটি লোৱা আলু আৰু এয়া যে মই পেষ্ট বনাই লৈছিলোঁ সেইখিনি দি দিলোঁ ইয়াত দিলোঁ এতিয়া অকণমান গৰম মছলা অকণমান সৰিয়হৰ তেল এতিয়া এই গোটেইখিনি ধুনীয়াকৈ মিহলাই ল'ম এতিয়া এইখিনি ধুনীয়াকৈ ঢাকি থৈ মই 1 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম এক ঘণ্টা পাছত ইয়াত আৰু অকণমান নিমখ এড কৰিলোঁ কাৰণ মই আগতে নিমখ কম দিছিলোঁ আৰু দিলোঁ দৈ এতিয়া এইখিনি আকৌ এবাৰ ভালদৰে মিহলাই ল'ম এতিয়া বাঁহৰ চুঙাত মই অকণমান তেল দি দিছোঁ নিদিলেও হয় ফাৰ্ষ্ট টাইম বনাইছোঁ কাৰণে জ্বলি যাব বুলি দিছোঁ কিন্তু নিদিলেও একো প্ৰব্লেম নহয় মই এটা চুঙাতহে দিছোঁ তেল এটাত নাই দিয়া এতিয়া ইয়াত মই সাৱধানে মাংসখিনি ভৰাই দিছোঁ যিহেতু ফুটাটো অকণ সৰু হয় সেইকাৰণে অকণমান সাৱধানে দিব লাগিব এতিয়া বাকী মাংসখিনিত মই জলকীয়া দিছোঁ এটাত জলকীয়া নাই দিয়া জলকীয়া নোখোৱাৰ কাৰণে এটা আৰু জলকীয়া খোৱাৰ কাৰণে এটা এতিয়া জলকীয়া দি আকৌ এবাৰ ভালদৰে মিহলাই লৈ মই আনটো চুঙাত ঠিক একে ধৰণে ভৰাই যাম এয়া হ'ল তৰা পাত ইয়াৰে গোন্ধটো বহুত ধুনীয়া হয় ইয়াত পিঠা বনাইও খাব পাৰি টেষ্টি হয় পিছে পৰে ইয়াৰ পিঠা ৰেচিপিও দিম বাৰু আজি মই এই তৰা পাতটো এয়া বাঁহৰ চুঙাত ব্যৱহাৰ কৰিছোঁ মুখখন ঢাকিবলৈ এয়া মই যে অকণমান টেপাই দিলোঁ চুঙাটো সেনেকৈ দিব যাতে মাংসখিনি তললৈকে বহি যায় মাজত যাতে ফাঁক নাথাকে আৰু আনটো চুঙাৰ মুখখন ঢাকিবলৈ লৈছোঁ এয়া মই কলপাত আনটো চুঙা মই কলপাতেৰে মুখখন বন্ধ কৰি দিম আৰু এইফালে মই এতিয়া জুই ধৰিব লৈছোঁ এয়া মই জুই জ্বলাই ল'লোঁ জুই জ্বলাই এইখিনি মই অকণ অঙঠা কৰি ল'লোঁ এই চুঙাখিনি ডাইৰেক্ট বহুত জুইত নহয় অকণমান অঙঠা টাইপ কৰি লৈ তাত দি দিলোঁ
চুঙাকেইটা এনেধৰণে মাজে মাজে লুটিয়াই দি থাকিব লাগিব যাতে চাৰিওফালে ভালদৰে চুঙাকেইটা পুৰি যায়। এয়া চাওক চাৰিওফালে কিমান ধুনীয়াকৈ চুঙাকেইটা পুৰি গ'ল। এয়া আমাৰ মাংস ৰেডি হৈ গ'ল। এতিয়া চুঙাকেইটা ঠাণ্ডা হোৱাত এয়া মাংসখিনি উলিয়াই ল'লোঁ। চাওকচোন কিমান ধুনীয়া হৈছে, খাবলৈ বহুত টেষ্টি হৈছে। আপোনালোকে বাৰু বাঁহৰ চুঙাত ছাগলীৰ মাংস বনাই খাইছিলেনে? যদি নাই খোৱা এবাৰ খাবচোন, আৰু খাই কেনেকুৱা পায় মোক কমেণ্টত জনাব। ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ। বাই বাই।